ইচ্ছাৰ চৰকাৰী মহাবিদ্যালয়ৰে ফ'ৰ্থ ছেমিষ্টাৰ ছ'চিয়লজিষ্ট ডিপাৰ্টমেণ্টৰ ছাত্ৰী হয়। আৰু মই ইয়াতে আজি যে নেহৰু যুৱা কেন্দ্ৰই যোনটো আমাৰ প্ৰগ্ৰাম পাতিছে তাতে মই পোয়েম ৰাইটিং কম্পিটিশ্যনত মই তাতে পাৰ্টিচিপেট কৰিছোঁ। হয়, ক'ব গ'লে অলমষ্ট মোৰ দেন 30 ষ্টুডেণ্টছ পাৰ্টিচিপেট, 30 নহয় অলমষ্ট 40 ষ্টুডেণ্টছ চাগে পাৰ্টিচিপেট কৰিছে আমাৰ কলেজৰ পৰা বিভিন্ন ডিফাৰেণ্ট ডিফাৰেণ্ট কেটেগৰিজত। খুলুমবাই, আমি মোৱা মিছেছিকা দৈমাৰি, আঙ কমাৰ্চ কলেজ কক্ৰাঝাৰনিফ্ৰাই, তো আঙ বেংকিং ডিপাৰ্টমেণ্টনি। তো আঙ মা হানো বেয়াওহাই য়ুৱা উৎসৱ বে যোনি বে মা হানো অৰ্গেনাইজ বাই নেহৰু কেন্দ্ৰনিফ্ৰাই औ होनाय जादों। तो आं बेवहाय पोएमावहाय आं पार्टिसिपेट खालायदों। माबायदि मोनदों गोसोआव? बिराद मोजां मोनदों। आं फार्स्ट टाइम पोएम लिरदों, बाट गोसोखौ बिराद मोजां मोनदों। निजे लिरनायखौनो बाहाय? औ, आं गावनि जे लिरदों लाइमोनफोरनि थाखाय। जों दानि जुगावहाय लाइमोनफोरा माने गोबाङानो माने बहुत मेन्टेलि फिजिकेलि जों बहुत दुखु माने बहुत स्ट्रेसआव थायो। तो जों माने मिन्थिया जे আগে যেন মা খালাম নাগো মা খালাম নাগা। তো যেন থাকায় মানে মেন্টেলি যেন গাওকে বহুত স্ট্রং খালামনা বহুত মানে যেন আখায়াও ফুইনানে দোক। তো যেন যেসং মেন্টেলি স্ট্রং থাকেন যেন গাওনি ইউথফোরকে যেন ডেভেলপ খামনা হাগেন, প্লাস যেন হারিকো যেন নেশন যেন জৌগালাঙ্গনা হাগেন। তো বিনেখাইনে যেন দায়ো গাওকে ইউথ টাইমনিফ্রাইনো বহুত মানে মেন্টেলি যেন স্ট্রং থানায় বহুত মজা। তো যাই থাকায় বহুত লাইমনফোরা দায়ো গোবাং নিশা মুয়া মাবা মেবেও গোদানে দোলাবায়ো, যাইকো যেন মানে নুয়ো গোবাঙানো বহুত বিপদজন থৈলাঙ্গাসিনো দোক। তো বিখাইনে আং ইউথফোরনি থাকায় আং বিখনো বুঙ্গো নাগিরো যে মেন্টেলি বহুত স্ট্রং থানায় মজাং ফিট থানাঙ্গো, মজাই জানাঙ্গো, এক্সারসাইজ প্লাস ফরাইনাঙ্গো। তো বিখনো আং ইউথফোরনি থাকায় আং বুঙ্গো সানা। থ্যাঙ্ক ইউ।